খুরে খুরে গরজে সুন্দর হৃদয়, আখাবুরে ধুখেলে অজুহাতে পাখি মেলে, তোৰটো ইমান ইম্পৰ্টেণ্ট নহয়, মোৰটো বেছি ইম্পৰ্টেণ্ট। আজি তই আবেলি ব্ৰহ্মপুত্ৰ পাৰলৈ আহিবি আৰু বাক নকবি, কিন্তু টপ ছিক্ৰেট। মই কৈছিলো নহয় মোক ফোন নকৰিবা বুলি, কিয় বাৰ বাৰ ফোন কৰি পুৰণি কথাবিলাক মনত পেলাই দি আছা? ডোণ্ট ইউ ডেয়াৰ টু কল মি এগেইন, নহ'লে মই দাদাক কৈ দিম আৰু তাতো কোৱাৰ আগত মই পুলিচক কম। এই অলপ আগতে জুনক বিয়াত নবহিবলৈ শিকাই আছিল, উল্টা পুল্টা জ্ঞান দি আছিল তাই। নহয় আইতা, মই অলপ আগতে ঝুনৰ লগত ধেমালিহে কৰি আছিলোঁ। এনেবোৰ কথাত যে তুমি ধেমালি নকৰা, এইটোত মোৰ তোমাৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে। বাইদেউ, মনে বিচাৰিলেই নহ'ব নহয়। কালি বাৰু মই একো মতা নাছিলোঁ, কিন্তু এংগেজমেণ্টখন যদি আমি অনুষ্টুপীয়াকৈ পাতোঁ বহুত মানুহে আমাক বেয়া পাব বাইদেউ। তাক এতিয়া কথাটো বুজাব কোনে? মই বুজাবলৈ গ'লে সি ওলোটাইহে মোক বুজাই পঠিয়াব, তয়ে তাক কবি নহ'লে। ঠিক আছে, মই কথাটো আলোচনা কৰিম। হেৰা, তুমি ভাতত নালাগে কিয়? মোৰ দেৰি হৈছে, অফিচতো ঢেৰ কাম পৰি আছে। ইছ, এনেবৰ অফিচাৰটো ওলাইছে, বয়স গৈ ষাঠি হবলৈ হ'ল, ৰিটায়াৰমেণ্ট কেতিয়া ল'ব? তুমি কিটচেনৰ পৰা যিদিনাখন ৰিটায়াৰমেণ্ট ল'বা সেইদিনা লৈ ল'ম দিয়া। দেখিছে দেখিছে বাইদেউ, মূৰৰ চুলি গোটেইকেইডাল পকি শেষ, তেওঁ কিন্তু মোক কাট মাৰিবলৈ এতিয়াও এৰা নাই। তোমালোকো নহয়, দিবাকৰ যোৱা মঞ্জু, তুমি ভাতত লাগাগৈ, মই দিবাকৰক ভালদৰে শিকনি দি আছো। কি যে এজনী মোৰ মূৰত জাবি দিলিও তহঁতি, আজিলৈকে পস্তাই আছো। ৰাগিনীৰ দৰে যদি সকলোবোৰ এৰি থৈ আহিব পাৰিলোহেঁতেন, মই এজনী কাৰি আজি অকলে অকলে জীৱনটো কটাব পাৰিলোহেঁতেন। বাইদেউ বাইদেউ, মই কথাটো ঠিক তেনেধৰণে ক'ব বিচৰা নাছিলোঁ, মই মানে। হ'ব, তই মোক বুজাব নালাগে, মই জানো তই মোক কওঁ বুলি কোৱা নাই, কিন্তু কি জানো দিবাকৰ, ৰাগিনী এতিয়া সঁচাকৈ সুখী, আৰু এই সুখকণ যদি তাই এনেদৰেই থাকি পাইছে তেনেহ'লে তাই তেনেদৰেই থাকক, কাৰণ এজনী মাকৰ বাবে সন্তানৰ সুখতকৈ আৰু ডাঙৰ সুখ একো হ'ব নোৱাৰে। আজি কিন্তু একদম জেগাত পৰিল।
তুমি গাড়িখন গৈ আগত পার্ক কৰি থোৱা। তোমাৰ এতিয়াও বহুত বিষ হৈ আছে নেকি? ৰিলাক্স ৰুণ, মই ঠিকে আছো। তুমি বেছি পেম্পাৰ কৰিছা মোক। সোৱা ৰাগিনী, তুমি বহুত ষ্ট্ৰং ইনজেকচন এটা লৈছা। মই এতিয়াও তোমাক কৈ আছো, বোলা নহলে মই তোমাক ঘৰত থৈ আহোঁ, তুমি অলপ ৰেষ্ট ল'ব লাগিব। ৰিলাক্স ৰুণ, মই ঠিকে আছো। তুমি বেছি পেম্পাৰ কৰিছা। তুমি বহুত ষ্ট্ৰং ইনজেকচন এটা লৈছা ৰাগিনী, মই তোমাক এতিয়াও কৈ আছো। বোলা মই তোমাক ঘৰত ড্ৰপ কৰি আহোঁ, তুমি ৰেষ্ট ল'ব লাগিব। মই মোৰ কেবিনতে ৰেষ্ট লৈ ল'ম। ডোণ্ট ৱৰি, ঘৰলৈ যাবলৈ একেবাৰে মন নাই। ঠিক আছে, যোৱাগৈ, আৰাম কৰা। তুমি কাকো একো জনাবও নিদিলা। আহা, ঘৰত কোৱা মানে সকলোৱে মোক আগুৰি ধৰা, কি হ'ল, কেনেকৈ হ'ল, এটচেট্ৰা এটচেট্ৰা। মোৰ অলপ অকলে থাকিব মন। ঠিক আছে, যোৱা তেতিয়াহ'লে। কেবিনত অলপমান ৰেষ্ট লোৱাগৈ। মই ওচৰতে থাকিম, কিবা লাগিলে মোক জনালে হ'ল। তুমি ঘৰলৈ যোৱা, মই ঠিকে আছোঁ, ইটছ অ'কে। মই কলৈকো নাযাওঁ, তুমি ঘৰলৈ যোৱাৰ পাছতহে ময়ো যাম। ৰুণ প্লিজ, তুমি কিয় মোৰ বাবে ইমান? মই তোমাৰ সকলোবোৰ কথা শুনিছোনে? গতিকে এইটো কথা তুমিও মোৰ শুনিব লাগিব। যোৱা, অলপ ৰেষ্ট কৰাগৈ। আই এম চৰি, তেতিয়া মই খঙতে বহুত কিবা কিবি কৈ পেলালোঁ। একো নহয়, মই বুজি পাইছোঁ, তুমি মোক সেইবোৰ কথা ক'ব নালাগে। বিচাৰিছ ৰুণ আৰু অভিমন্যু ক্ল'জ হোৱাটো, মানে ওচৰ চেপাটো। মাথাটো বেয়া হ'ল নেকি তোৰ? তোৰ মূৰটোত গোবৰ আৰু জাবৰৰ বাদে একো নাই ন? মোৰ ইণ্টেনশ্যন বেয়া নহয়, বাছ মই বিচাৰোঁ মই ভালপোৱা মানুহ দুজন বন্ধু হওক, শত্ৰু নহওক। তই কেনেকৈ গম পালি সিহঁতো তাৰ শত্ৰু বুলি? তই মানে একোৱে গম নাপাওঁ। শুন, কি হ'ল জান? তই মানে বিচাৰিছ ৰুণ আৰু অভিমন্যু ক্ল'জ হোৱাটো, মানে ওচৰ চেপাটো। মাথাটো বেয়া হ'ল নেকি তোৰ? তোৰ মূৰটোত গোবৰ আৰু জাবৰৰ বাদে একো নাই ন? মোৰ ইণ্টেনশ্যন বেয়া নহয়, বাছ মই বিচাৰোঁ মই ভালপোৱা মানুহ দুজন বন্ধু হওক, শত্ৰু নহওক। তই কেনেকৈ গম পালি সিহঁতো তাৰ শত্ৰু বুলি? তই মানে একোৱে গম নাপাওঁ। শুন, কি হ'ল জান? বুজিছোঁ। তই এতিয়া কচোন, তই মোৰ পৰা এতিয়া কি বিচাৰিছ? সহায় আৰু উপায় দুয়োৰে মাজত বন্ধুত্ব কৰোৱাৰ। শুন, যোন যেনেকৈ আছে তেনেকৈ থাকিবলৈ দে, সময় আহিলে চব ঠিক হৈ যাব নিজে নিজে। তই দেখোন জানই মোৰ ধৈৰ্য শক্তি কিমান, সময়ত চব ঠিক হ'লে মই ৰৈ থাকিব নোৱাৰোঁ। আমি এতিয়াই চব ঠিক কৰিব লাগিব। আমি মানে? অবভিয়াছলি, তই নকৰিলে আৰু মোক কোনে হেল্প কৰিব, কোনে আইডিয়া দিব? আৰু যদি মই নকৰোঁ বুলি কওঁ তেতিয়া? তোক এই ব্ৰহ্মপুত্ৰতে গতিয়াই থৈ যাম। কি বা বায়েৰ ভনীয়েৰ ঠিক মিলিছ দেই,
তহঁতক কি খাই জন্ম দিলে ঠিক নাই। ৰ মই কি কৰিব পাৰো চাওঁ। ইয়ে মিশন বন্ধুত্ব শুরু দে। আরে দে আকো। দিয়ক মই উঠো বৰমা, মাহঁতে চিন্তা কৰি থাকিব। নালাগে, এই ৰাতিখন অকলে যাব নালাগে। মনহঁত অফিচৰ পৰা আহি পাব এতিয়া তোমাক থৈ আহিব। নালাগে বৰমা, মই অকলে যাব পাৰিম। কৈছো নহয় অকলে নালাগে বুলি, মোৰ কথা শুনা। কোনে তোমাৰ কথা শুনা নাই মা? গিনি কি হ'ল হা? কোনোবাই কিবা কৰিলে নেকি? কি যে কথা কও তই দাদা, মোক কোনেনো কি কৰিব? ডান্স কৰি থাকোঁতে পৰি গ'লো। কি, আজিৰ পৰা তোৰ নাচ গান বন্ধ? হাত ভৰি ভাঙি উৎপাত, কোনো দৰকাৰ নাই এইবিলাক কৰি ফুৰিব। এইজন মানুহেও যে কেয়াৰ ল'ব পাৰে মই দেখোন ভাবিবই নোৱাৰো। নতুনকৈ শিকিছে নে ময়ে ইমান দিনে নটিছ কৰা নাছিলো। মা, ভগৱানে ভুলতেহে তোমাক মোৰ মা বনালে জানা। ইহে মোৰ আচল মা। ঠাট্টা কৰিছ হা? এই মস্ত মানুহজনী কিমানক চাকে আজিলৈকে নাচিব শিকালি, কিন্তু নিজে ভালদৰে নাচিব নিশিকিলি। দাদা, তই কিন্তু এতিয়া বেছিয়ে কৈছ। কি বেছি হৈছে? দাদা ঠিকেই কৈছে। তই বাৰু নাচতেও পৰনে? এনেইতো অত তত খুন্দা খাই পৰি থাকই। তহঁতে তাইক আমনি নকৰিবিচোন, এনেই বিষতে ছোৱালীজনীয়ে কেঁকাই আছে। মা, থেংক ইউ। কি হ'ল, আজি তুমি মনে মনে আছা যে? মই পাহৰিয়ে গৈছিলো চোৱা। যাচোন ৰুণক ঘৰত থৈ আহগৈ। যা, বেচেৰীজনীয়ে দিনটো ৰাগিনীৰ লগতে লাগি আছে। সি নালাগে মা, মই যাওঁ ৰবা, মোৰ এনেও এইফালে কিবা কাম আছে। নাই নাই, মোৰ কালিৰ বাবে ক্ষমা খুজিব আছে। আৰু অন্তত জুনৰ বাবে মই অভিমন্যুৰ লগত সহজ হ'বই লাগিব। গতিকে মই আজি মানা নকৰোঁ। কি হ'ল, নোযোৱা নেকি? হা, অঁ বৰমা, মই আহিছোঁ। ৰাগিনী, তুমি কিন্তু একেবাৰে ৰেষ্টত থাকিবা আৰু হাতখনত একেবাৰে জোৰ নিদিবা। মামি, আহিছোঁ দিয়ক। বাই, ৱেইট। ঘৰটোক, বেৰখনক, চফাখনক এইটো জাঞ্চত বাই বুলি কৈ দিয়া, নহ'লে তোমাক মিছ কৰি থাকিব নহয়। মন বোলা। তোমাক আজি বেলেগ বেলেগ যেন লাগিছে। মানে? ইউ ন' গোটেই ৰাস্তাটো তুমি মনে মনে থাকিলা, মোৰ লগত একো আৰ্গুমেণ্টো নহ'ল। ইউ ন' দিছ ইজ নট ইউ। তোমাৰ গা বেয়া নে কোনোবাই কিবা ক'লে? তহঁতি ক'ত লগ পালি? একচুৱেলি অভিমন্যু মোক ঘৰত ড্ৰপ কৰিব আহিছে। মই তেওঁলোকৰ ঘৰত আছিলোঁ। কিয় আহিছিল? পিছত কৈ আছো, এতিয়া বল। কি বল? কি হ'ল,
কি হল? গাড়ী ৰখালে যে, কাৰণ তোমাৰ ঘৰ আহি পাইছো। ও থ্যাংক ইউ। আৰ ইউ অকে? কিয় সুধিলে? তোমাক আজি বেলেগ বেলেগ যেন লাগিছে। মানে? ইউ নো, গোটেই ৰাস্তাটো তুমি মনে মনে থাকিলা, মোৰ লগত একো আৰ্গুমেণ্টো নহ'ল। ইউ নো দিছ ইজ নট ইউ। তোমাৰ গা বেয়া নে কোনোবাই কিবা ক'লে? হঠাৎ তেওঁ মোৰ মনৰ কথা পঢ়িব পৰা কেনেকৈ হ'ল? আজি ইমান বেলেগ বেলেগ কিয় লাগিছে? হেল্ল', কাম বেক। কালিৰ কাৰণে আম চৰি। কেতিয়াবা কেতিয়াবা কিছুমান কাম আমি একো নজনাকে নভবাকে কৰি দিওঁ, পৰিণাম নজনাকে। আশা কৰোঁ আপুনি বুজি পাব। তহঁতি ক'ত লগ পালি? একচুৱেলি অভিমন্যু মোক ঘৰত ড্ৰপ কৰিব আহিছে। মই তেওঁলোকৰ ঘৰত আছিলোঁ। কিয় আহিছিল? পিছত কৈ আছোঁ, এতিয়া বল। কি বল? ভিতৰলৈ নিমাতো নেকি? নাই নাই, একচুৱেলি তোমাৰ বায়ে মোক অলৰেডি দুবাৰ তিনিবাৰ কৈছে। মোৰ আৰ্জেণ্ট কাম এটা আছে, সেইটো কাৰণে ভিতৰলৈ যাব বিচৰা নাই। পিছত কেতিয়াবা আহিম দিয়া।